नमस्कार সকলোলৈকে স্টাডি কি চেনেলৰ সকলোকে স্বাগতম জনাইছো। আজি দুটি ইম্পৰ্টেন্ট কথা লৈ ভিডিওটো আপলোড কৰিছো। আশা কৰিছো ভিডিওটো চাই আপোনালোকে ভাল পাব আৰু ভিডিওটো চাই ভাল লাগিলে প্লিজ লাইক কৰিব আৰু শেয়ার কৰিব। পোনপ্ৰথমতে মই আপোনালোকক এটা ভাল খবৰ দিব বিচাৰিছো যে অতি হুনকালে মানে অহা সপ্তাহৰ ভিতৰতে এলপি আৰু ইউপিত দুটা মিলি পেলাই 5000 পোষ্ট এডভাৰ্টাইজমেণ্ট কৰিব। তেওঁলোকে 5000 পোষ্টৰ বিজ্ঞাপন প্ৰকাশৰ বাবে অৰ্ডাৰ দিছে আৰু যদি একো অসুবিধা নহয় অতি সোনকালে আপোনালোকে এডভাৰ্টাইজমেণ্টটো পাব। আৰু যিখন বিজ্ঞাপন প্ৰকাশ কৰিব তাত কিছুমান পৰিৱৰ্তন দেখা যাব। হয়তো সি টেটৰ ক্ষেত্ৰতো কিবা এটা নিৰ্দেশনা দিব পাৰে তেওঁলোকে। এতিয়া কি দিয়ে সেইটো বিভাগে নিশ্চয় তেওঁলোকে বিবেচনা কৰিব। জাষ্ট এইখিনি খবৰে পাইছিলোঁ যে 5000 পোষ্টৰ অতি সোনকালে তেওঁলোকে এডভাৰ্টাইজমেণ্ট প্ৰকাশ কৰিব। 7-8 তাৰিখ বা নেক্সট উইকৰ ভিতৰত আপোনালোকে এইখিনি পোষ্ট এডভাৰ্টাইজমেণ্ট পাব লাগে। ঠিক আছে, এইটোৱে জনাবলগীয়া আছিলে আৰু ভাল খবৰ। আৰু হাইস্কুলৰ পোষ্টসমূহ অতি সোনকালে তেওঁলোকে এডভাৰ্টাইজমেণ্ট কৰিব। 7400 পোষ্ট যি আছিলে সেইখিনি পোষ্টৰো অতি সোনকালে তেওঁলোকে এডভাৰ্টাইজমেণ্ট কৰিব। আশা কৰিছোঁ আপোনালোকে চাকৰিসমূহ অতি সোনকালেই পাওঁ, কাৰণ ইলেকশ্যন আহি আছে, নহ'লে আকৌ আটাইখিনি পেণ্ডিং হৈ যাব। আশা কৰিছোঁ ডিচেম্বৰৰ ভিতৰতে অতি সোনকালে এইবোৰ নিযুক্তি কমপ্লিট হ'ব। আগতে মই বহুবাৰ কৈছিলোঁ হাইস্কুলৰ এপইণ্টমেণ্ট প্ৰচেছটো কেনেকুৱা হ'ব, আৰু বহুতে মোক সুধি আছিলে আকৌ কমেণ্টত যে এইচ এছৰ মাৰ্কটো এড হ'ব নে নাই। এইচ এছৰ মাৰ্কটো এড হ'ব, এইচ এছ প্লাছ ডিগ্ৰী প্লাছ বি এড এণ্ড টেট, এই চাৰিটা মাৰ্কে প্লাছ হ'ব। আৰু লগত যদি কাৰোবাৰ কিবা কালচাৰেল চাৰ্টিফিকেট থাকে, স্পৰ্টছ চাৰ্টিফিকেট থাকে, সেইখিনিও এড হ'ব। আৰু বয়সৰ ক্ষেত্ৰত বহুতে ৰিলেক্সেশ্যন বিচাৰি আছিলে। যিসকলে টেটত এপ্লাই কৰাৰ সময়ত বয়স আছিলে তেওঁলোকে আপোনালোকে গৈ পেলাই অফিচত এবাৰ জনাব যে আমাৰ বয়সটো পাৰ হৈছে, আমি কি কৰিম। নতুবা যিহেতু এখন নতুন নটিফিকেশ্যন ওলাইছে য'ত বৃদ্ধি কৰা হৈছে গ্ৰেড চি এন ডি জববিলাকৰ বাবে, আৰু যিহেতু হাইস্কুলৰ টিচাৰৰ যিটো গ্ৰেড হয় সেইটো চি গ্ৰেড পৰিব, চি গ্ৰেডৰ ভিতৰত পৰে, এ বা বি নহয়, গতিকে চি গ্ৰেডৰ ভিতৰত হ'লে আপোনালোকৰ এজটো বৃদ্ধি হোৱাটো প্ৰযোজ্য হ'ব। ইয়াতে হাইস্কুলত আপোনালোকে এপ্লাই কৰিব পাৰিব, এজ অলপ বেছি হ'লে অসুবিধা নাই। আৰু যদি লাগে কিমান এজ বৃদ্ধি হৈছে এইবোৰ নটিফিকেশ্যন মোৰ লগত আছে, মই দি দিম আপোনালোকক। ঠিক আছে, এইখিনিয়ে জনাবলগীয়া আছিলে, আৰু কিবা অসুবিধা থাকিলে মোক কমেণ্টত সুধিব। আৰু আজি এইখন নটিফিকেশ্যন প্ৰকাশ পাইছে, এইখন নটিফিকেশ্যনত যিসকল নতুনকৈ এপইণ্টমেণ্ট পাইছে আৰু আগতে এল পি বা ইউ পিত চাকৰি কৰি আছিলে তেওঁলোকৰ বাবে, ৱৰ্কিং টিচাৰৰ বাবে এই নটিফিকেশ্যনখন ইয়াত লিখা আছে, দে আৰ হেয়াৰ বাই ৰিকুৱেষ্টেড টু ছাবমিট দেয়াৰ ৰেজিগনেশ্যন লেটাৰ এট ৰেচপেক্টিভ ডিষ্ট্ৰিক্ট মিছন অফিচ অফ ব্লক মিছন অফিচ অফ সৰ্বশিক্ষা অভিযান উইদিন 5 ছেপ্টেম্বৰ 2020 আৰু 5 ছেপ্টেম্বৰৰ ভিতৰতে, নহ'লে কিন্তু ইয়াত লিখিছে উইদাউট ফেইল 5 ছেপ্টেম্বৰে লাষ্ট ডেট, তাৰ আগতে জমা দিব দিছে। টিচাৰ্ছ অফ বৰাকভেল ডিষ্ট্ৰিক্ট কাছাৰ কৰিমগঞ্জ এণ্ড হাইলাকান্দি মে ছাবমিট দ্য ৰেজিগনেশ্যন লেটাৰ আপ টু 10 ছেপ্টেম্বৰ 2020। আৰু যিহেতু বৰাকভেলিত লকডাউন চলি আছে গতিকে তেওঁলোকৰ কাৰণে ডেটটো অলপমান বঢ়াই দিছে 10 ছেপ্টেম্বৰলৈকে। এট ৰেচপেক্টিভ ডিষ্ট্ৰিক্ট মিছন অফিচ অৰ ব্লক মিছন অফিচ অফ সৰ্বশিক্ষা অভিযান, আপোনালোকে ৰেজিগনেশ্যন দিলেহে পোষ্টটো খালী হ'ব আৰু তেতিয়াহে তেওঁলোকে আকৌ নতুন এপইণ্টমেণ্টৰ যোজা কৰিব পাৰিব সেই পোষ্টটোৰ বাবে। গতিকে আপোনালোকে দেৰি নকৰি পেলাই ৰেজিগনেশ্যন লেটাৰখন সোনকালে দি দিব। ইয়াত লিখিছে ইফ এনি টিচাৰ হেভ জইণ্ড এজ ৰেগুলাৰ টিচাৰ আণ্ডাৰ ডি ই ই উইদাউট ছাবমিটিং দ্য ৰেজিগনেশ্যন লেটাৰ টু দ্য অথৰিটি উইল বি ভিউড ছিৰিয়াছলি এণ্ড এপ্ৰপ্ৰিয়েট একশ্যন উইল বি ইনিচিয়েটেড এগেইনষ্ট ছাচ টিচাৰ। যদি কোনো নৱনিযুক্ত শিক্ষকে ৰেজিগনেশ্যন লেটাৰ নিদিয়াকৈ জইনিং কৰে, কাৰণ দুটাতে তেওঁৰ এটেণ্ডেঞ্চটো হৈ থাকিব, যিহেতু দুখন স্কুলত যে তেওঁৰ প্ৰেজেণ্টটো বুজাব, সেইকাৰণে তেওঁলোকে কৈছে যে ছিৰিয়াছলি এই মেটাৰটো ল'ব। চ' আপোনালোকে ভুল নকৰিব, ৰেজিগনেশ্যন লেটাৰখন সোনকালে দি দিয়ক। এইখিনিয়ে জনাবলগীয়া আছিলে। আশা কৰিছোঁ ভিডিঅ'টো চাই আপোনালোক উপকৃত হ'ব, আৰু ভিডিঅ'টো চাই ভাল লাগিলে প্লিজ লাইক কৰিব আৰু শ্বেয়াৰ কৰিব আৰু চেনেলটো ছাবস্ক্ৰাইব কৰি নাপাহৰিব। ধন্যবাদ।